হয় নমস্কাৰ, পুনৰবাৰ স্বাগতম জনালোঁ মোৰ ইউটিউব চেনেললৈ আৰু ফেচবুক পেজৰ দৰ্শকসকলক আৰু ইউটিউব চেনেলৰ ছাবস্ক্ৰাইবাৰসকলক। আৰু এইখিনিতে এটা কথা কওঁ, যি আজি তিনিদিনৰ আগত মই হাতীৰ নিউজ কৰিবলৈ গৈ যি এটা ভিডিঅ' আপলোড দিলোঁ, সেই ভিডিঅ'টো আপোনালোকে চাই বহুতো ভাল পাইছে চাগৈ মোৰ মতে, আৰু ছাবস্ক্ৰাইবো কৰিছে, ভিউজো পাইছোঁ মই ভিডিঅ'টোত। আৰু বেছি বেছিকৈ মৰম দিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু শ্বেয়াৰ কৰক আৰু লাইক কৰক যিসমূহ ভিডিঅ' চাই, আৰু যিসমূহ ভিডিঅ' চাই অলপ শ্বেয়াৰ কৰি দিয়ক লগৰ বন্ধুবৰ্গৰ মাজত। আৰু মোৰ ইউটিউব চেনেলটোৰ ফেচবুক পেজটো এনেকৈ মৰম দি যাব আৰু চাই থাকিব আৰু নতুন নতুন ভিডিঅ' পাই থাকিব। আৰু আপোনালোকে সোনকালেই আপলোড দিয়াৰ লগে লগেই যদি পাবলৈ বিচাৰে তেনেহ'লে মোৰ ইউটিউব চেনেলটো বেল আইকনটো দবাবলৈ নাপাহৰিব আৰু এটা লাইক কৰি দিব, যিটো ভিডিঅ' চাই সেই ভিডিঅ'টোত এটা লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ ইউটিউব চেনেলটো। এইখিনিতে এটা কথা কওঁ, যি আজি আৰু এটা আপোনালোকক এটা সুন্দৰ এটা পৰিৱেশৰ এটা হাতীৰ ওপৰতেই এটা ভিডিঅ' দেখাম। মোৰ এই কথাখিনি শেষ হোৱাৰ পিছতেই ভিডিঅ'টো আৰম্ভ হ'ব, আপোনালোকে দেখা পাব মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত। আৰু সেই হাতীসমূহ কেনেকৈ কাৰ্বি আংলং আৰু নগাঁও জিলাৰ সীমান্তৱৰ্তী এলেকাৰ কাৰ্বি পাহাৰ আৰু কাৰ্বি পাহাৰৰ ফালৰ পৰা কেনেকৈ নামি আহে, আৰু ধৰক কেনেকৈ চাহপাত বাগানৰ মাজে মাজে সেইসমূহ দৃশ্যও দেখা পাব, কেনেকৈ দিনৰ ভাগত চাহপাত বাগানৰ মাজত কেনেকৈ খেলা ধূলা কৰে, ইটো হাতী সিটো হাতীৰ লগত কেনেকৈ খেলা ধূলা কৰে, সেইসমূহ দৃশ্যসমূহো দেখা পাব মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত। আৰু সুন্দৰ সুন্দৰ প্ৰত্যেক দিনাখনেই সুন্দৰ সুন্দৰ ভিডিঅ' চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। পুনৰ এবাৰ কৈছোঁ, মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ফেচবুক পেজটো ফ'ল' কৰক। আৰু ইয়াৰ পিছতেই কি সুন্দৰভাৱে হাতীখিনি লাহে লাহে পাহাৰৰ ওপৰৰ পৰা নামি আহে আৰু চাহপাত বাগানৰ মাজত কেনেকৈ খেলে, ইটোৱে সিটোৰ লগত আৰু চৰি ফুৰে, এটা সুন্দৰ দৃশ্য কেমেৰাত বন্দী হৈছিল, সেই দৃশ্যসমূহ দেখা পাব কেনেকৈ খেলি থাকে। আৰু ইয়াৰ পিছতে আৰু এটা কথা কওঁ মোৰ চেনেলৰ ফলোৱাৰ্ছসকল ছাবস্ক্ৰাইবাৰসকলক, সেই হাতীসমূহ ৰাতি হোৱাৰ লগে লগে বেলি ডুবাৰ লগে লগেই ৰাতি হোৱাৰ লগে লগেই কেনেকৈ ধাননি পথাৰলৈ নামি যায় আৰু সেই ধানসমূহ খাবলৈ খাই গৈ, আৰু বহুতো কৃষকৰ বহুতো খেতিয়কৰেই এবাৰ ধান চপাব নোৱাৰিলে এই হাতীৰ জাকটোৱে, 100-150মান হাতী আহে, 200মান হাতী আহে, সেই হাতীৰ জাকটোৰ কাৰণে খাব মানে ধান চপাবগৈ নোৱাৰিলে এইবাৰ বহুতো কৃষকে। এলেকাটো হৈছে আপোনাৰ, মই আপোনালোকৰ মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ দৰ্শকসকলক জনাওঁ, সেই হাতীৰ জাকটো ধৰক দিনৰ ভাগত দত্ত বাগান বুলি কয়, বালিজুৰিৰ দত্ত বাগান চাপানলাৰ কাষতেই বালিজুৰি দত্ত বাগানত গৈ আপোনাৰ হাতীসমূহে দিনৰ ভাগত চৰি থাকে চাহপাত বাগানৰ মাজে মাজে। আৰু তাৰপিছতেই যেতিয়া আন্ধাৰ হয়, আন্ধাৰ হোৱাৰ লগে লগেই খেতিপথাৰলৈ নামি যায় আৰু ধানসমূহ খাবলৈ আৰম্ভ কৰে, ৰাতিহে খায় কিন্তু ধান, দিনৰ ভাগত গৈ পেলাই নাখায় সেই হাতীৰ জাকটোৱে। ৰাতি খোৱাৰ কাৰণে আমি ধৰক ভিজুৱেল ল'বলৈ পৰা নাই, ভিজুৱেল ল'বলৈ সক্ষম হোৱা নাই, লাইটৰ অভাৱ, ধৰক অসুবিধা হয়, ভিজুৱেল নাহে, কেমেৰাটো নাহে, মোবাইলততো নাহেই বাৰু, সেইটো কাৰণে আপোনালোকক দেখুৱাব পৰা নাই ধান খোৱা ভিজুৱেল। আৰু ইয়াৰ পিছে পৰে যদি কিবা সুবিধা হয় তেনেহ'লে দেখুৱাম, সুন্দৰকৈ ধান খোৱা ভিজুৱেল দেখুৱাম, যদি খাইছে মানে ৰাতিৰ যদি ভিজুৱেল ল'ব পাৰোঁ তেনেহ'লে দেখুৱাম। আৰু এইখিনিতে এটা কথা কওঁ, ইয়াৰ আগতে মই যোনটো নিউজ কৰিব গৈ আপোনালোকক ভিডিঅ' আপলোড দিছিলোঁ আজি তিনিদিনমানৰ আগত, সেই ভিডিঅ'টোত ভালেখিনি ভিউজ হৈছে আৰু আপোনাৰ ছাবস্ক্ৰাইবাৰো বাঢ়িছে। আৰু অলপ বেছি বেছিকৈ মৰম দিয়ক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ফ'ল' কৰক। আৰু এয়া দেখা পাইছে হাতীৰ জাকটো কেনেকৈ লাহে লাহেকৈ পাহাৰৰ ওপৰৰ পৰা নামি আহিছে আৰু চাহপাত বাগানৰ মাজে মাজে সোমাই পৰিছে বৰ্তমান হাতীৰ জাকটো। আৰু বৰ্তমান এনেকৈয়ে এতিয়া হাতীৰ জাকটো আহি আপোনাৰ চাহপাত বাগানৰ মাছ পাইছেহি আৰু হাতীসমূহে খেলি থকা ভিডিঅ' দেখা পাব। এয়া কেনেকৈ হাতীসমূহ আহি পেলাই চাহপাত বাগানৰ আশে পাশে ৰখি আছে। আৰু এই ভিডিঅ'সমূহ যদি আপোনালোকে মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত চাই আছে তেনেহ'লে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব
আৰু ফেসবুক পেজটো ফলো কৰি দিব আৰু ইয়া চাওক হাতীসমূহ কেনেকৈ চাহপাত বাগানৰ মাজে মাজে আহি অৱস্থান কৰিছে আৰু কেনেকৈ দিনৰ ভাগতেই এই চাহপাত বাগানৰ মাজত আছে এটা সুন্দৰ পৰিৱেশ মানে কি কম ভাবিব নোৱাৰা এটা সুন্দৰ পৰিৱেশ আৰু বনৰীয়া হাতী যিহেতুকে ওচৰলৈও যাব নোৱাৰে আঁতৰৰ পৰাই ল'বলগীয়া হয় কেমেৰা দি চোঁচা মাৰিও আহে মাজে মাজে আপোনাৰ আমি বাতৰি কৰিবলৈ গৈ গৈ অভ্যাস হৈ গৈছে আৰু সেই হাতীসমূহ চাহপাত বাগানৰ মাজে মাজে চৰি আছে আৰু মোৰ মই দেখুৱা আপোনালোকৰ ভিডিঅ'সমূহ উপভোগ কৰক কেনেকৈ খেলি আছে চাওক হাতীয়ে এই ভিডিঅ'সমূহ উপভোগ কৰক মোৰ ইউটিউব চেনেলৰ ফেচবুক পেজত আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব শেষবাৰৰ বাবে কৈছোঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ইউটিউব চেনেলটোৰ ফেচবুক পেজটো ফ'ল' কৰি দিব ধন্যবাদ এনেকৈ সুন্দৰ সুন্দৰ ভিডিঅ'সমূহ উপভোগ কৰি থাকিব পাব মোৰ চেনেলত।